দেওবাৰে দিনৰ প্ৰায় 11মান বজাত তিনিচুকীয়া জিলাৰ পৰ্বতীয়াৰ সমীপত থকা বালুগাটাৰ এটা আলকেটৰা ফেক্টৰীত ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হয়। ফলত কেইবাটাও বাসগৃহত অগ্নি সংযোগ হৈ বহু সা সম্পত্তি জুইত জাহ যায়। অৱশ্যে অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নুমুৱাবলৈ সক্ষম হয় যদিও এতিয়াও অঞ্চলটোত আতংকময় পৰিৱেশৰ সৃষ্টি হৈ আছে। এই ফেক্টৰীটোৰ স্বত্বাধিকাৰী পৱন সিং নামৰ ব্যৱসায়ীজনৰ বিৰুদ্ধে পূৰ্বেও বহুবাৰ স্থানীয় ৰাইজৰ অভিযোগ দি আছিল, কিন্তু অতি পৰিতাপৰ বিষয় যে এই ফেক্টৰীটোৰ স্বত্বাধিকাৰীজনে সকলোকে মেনেজ কৰা স্থানীয় ৰাইজে অভিযোগ উত্থাপন কৰে, ফলত এনেকুৱা ধৰণৰ ঘটনা পূৰ্বেও সংঘটিত হৈ আহিছে। পৰৱৰ্তী পৰ্যায়ত প্ৰশাসনে এই ফেক্টৰীটোৰ স্বত্বাধিকাৰীৰ ওপৰত কি ব্যৱস্থা লয় তাৰ লক্ষণীয় হ'ব। মিটিং কৰি কেনে যে ক'লোঁ আপোনালোকে এইটো বন্ধ কৰক, আলকাটা ফেক্টৰীটো বন্ধ কৰক, মানুহ ৰাতি হ'লে মানে চব আপোনালোকে বিহাৰলৈ চব গুচি যাব, অকল মানে দুশ তিনিশ ইয়াত আছোঁ। কি নাম মালিকজনৰ নাম কি? পৱন সিং। কি ফেক্টৰী হয় এইটো? এইটো আলকাটা ফেক্টৰী, এইটো বাৰ বাৰ জ্বলিছে, দুবাৰ হৈ গ'ল, চবে পইচা খাই খাই এৰি দিয়ে এইটো, সেইটো কাৰণে এতিয়া গোটেইকেইটা ৰাইজ ইমান চাব আহিলে নহয়, মানে বিপদত মানুহক সহায় কৰিব লাগিব ন, চবে ক'ব লাগিব যে এইটো এনেকৈ এনেকৈ জ্বলিছে, প্ৰত্যেকবাৰ হৈ আছে, হে কোনো আগত মিডিয়া আগতো নকয়, চবেই মানে ইয়াৰ ইলাচি পাবলৈ সৰু সৰুকে চাৰি পাঁচবাৰমান হৈছে আৰু, তাৰপিছত তাৰপিছত আমাৰ ভিতৰত ঘৰৰ বস্তুবিলাক বহুত হানি হৈছে, মানে চব ওলোৱা হয় ন, কোনে কেনেকৈ লৈ যায় সেইবিলাক আকৌ সোঁতৰাই সেইবিলাক বস্তুবিলাক নাপাওঁ, তাৰপিছত বস্তুবোৰ নাপাওঁ সেনেকৈ আৰু, মানে এনেকুৱা ইমান এইবোৰ মানুহ বেয়া চকু দিব লাগে ন, এইবিলাক একদমবাৰী কাম নেকি, মানুহৰ ঘৰ কিনাত ঘৰ জ্বলোৱা ইমান, এইটো কিবা আলকেটা কিবা দুই নম্বৰী কাম কৰে, এক নম্বৰী কাম নকৰে। কি নাম তেখেতৰ মালিক? মালিকৰ নামটো গম পায় নেকি? এদিনে পৱন বুলি জানো, বাকী কি নাজানো, এইকেইটা ইয়াতে আলকেটা আৰু বেলেগ কিবা কাম হয় নেকি? ভিতৰত হয় এতিয়া নাজানো, আজা নাই ন মানুহ, আগতে জুই লাগিছিল, জুই লাগিছে দুবাৰ তিনিবাৰ লাগিছে, এতিয়া দুবছৰ হৈ যোৱা নাই এইখিনি এনেকুৱা জুই লগা। কমপ্লেইন কৰিছিল নেকি আপুনি? কমপ্লেইন মানুহবোৰে কৰে, একো নকৰে, কোনো একো আহে মানুহ একোৱে নকৰে, মানুহ কি কৰে ইহঁতে জানে, এতিয়া আমাৰ সৰু সৰু ল'ৰা ছোৱালী যদি আজি মৰি গ'লহেঁতেন কিনাতে তেতিয়া কি হ'লহেঁতেন মানুহৰ, এতিয়া চৰকাৰে যে ইমান ডাঙৰ ডাঙৰ হেৰি দেখাইছে, চৰকাৰে কেলে এইবোৰ এক নম্বৰী দুই নম্বৰী কাম বন্ধ নকৰে, চাবহি লাগে ন ক'ত কি চলি আছে, আজি মানুহৰ জীৱনটো বেছি ডাঙৰ। মাকুমৰ পৰা ৰাতুল ডেকা, ৰিপৰ্ট অসম টুডে'।